নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ বেদিক এষ্ট্ৰলজি এণ্ড বাস্তু তেৰথ শাস্ত্ৰী আছামৰ তৰফৰ পৰা লগতে সকলোলৈকে মোৰ অনুৰোধ যদি মোৰ এই চেনেলটো এইটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে ছাবস্ক্ৰাইব কৰক লাইক কৰক আৰু ওচৰতে থকা বেল আইকনটো দবাই দিয়ক যাতে মোৰ সকলো ভিডিঅ'ৰ ন'টিফিকেশ্যন পায় আৰু ভিডিঅ'টো শেষলৈকে চাব বন্ধুসকল শ্ৰী শ্ৰী শনিদেৱৰ জন্ম জয়ন্তী জেঠ মাহৰ কৃষ্ণা অমাৱস্যৰ দিনা মনা হয় এই দিনটোতেই শ্ৰী শ্ৰী শনিদেৱৰ জন্ম হৈছিল মান্যতামতে এই দিনটোত শনিদেৱৰ লগত জড়িত উপায়বোৰ যদি কৰা হয় তেনেহ'লে সকলো লোকেই বিশেষভাৱে সুফল পাব বা গধূলি সময়ত স্নান কৰি শুদ্ধ মনেৰে নিয়মবোৰ যদি পালন কৰা হয় বহুতো সুফল পোৱা যায় এই দিনটোত একো নকৰিলেও দুখীয়াক অন্নজল দান কৰক এইবছৰ শনি জন্ম জয়ন্তী হ'ল দুহেজাৰ বিছ চনৰ বাইছ মে'ৰ দিনা শনিবাৰে তিথি আৰম্ভ হ'ব শুক্ৰবাৰে একৈছ মে' গধূলি নটা পাঁচৰ পৰা আৰু অন্ত পৰিব শনিবাৰে বাইছ মে'ৰ দিনা এঘাৰটা সাত বাজি যোৱাত ৰাতি যিসকল লোকৰ শনিৰ চাৰে চাতি দশা চলি আছে যেনে ধনুষ ৰাশি মকৰ ৰাশি কুম্ভৰাশিৰ লোকসকলৰ কাৰণে বা যিসকলৰ শনিৰ দশা বা মহাদশা বা অন্তৰ্দশাত আছে তেওঁলোকৰ কাৰণে শ্ৰী শ্ৰী শনিদেৱক আৰাধনা কৰি তেওঁলোকে সুফল লাভ কৰিব পাৰিব আৰু চাৰে চাতি দশাত যেনে ধনুষ ৰাশি ধনুষ ৰাশিৰ জাতক জাতিকাসকলে শনিৰ আৰাধনা মন্ত্ৰ জপ কৰি বহুতো সুফল লাভ কৰিব পাৰিব মকৰ ৰাশিৰ জাতক জাতিকাসকলে শনিৰ আৰাধনা কৰি আৰু শনি চালিচা পাঠ কৰি বহুতো সুফল লাভ কৰিব পাৰিব কুম্ভ ৰাশিৰ লোকসকলে বা জাতক জাতিকাসকলে শনিবাৰৰ দিনাখন সেইদিনা কোনো দুখীয়া লোকক ভোজন কৰাওক বা সেৱা কৰাওক বন্ধুসকল গতিকে এইদৰে শনি জন্ম জয়ন্তীৰ দিনা নিয়মখিনি পালন কৰি শনিৰ দুখৰ পৰা মুক্ত হওক ধন্যবাদ